চিহ্ন নৰমুণ্ড নহয় মৃত পাৰ চৰাই। মৃত পাৰ চৰাই হাতত লৈ আৰক্ষী থানাত দম্পতি। চতিয়া আৰক্ষী থানাত হাজিৰ হ'ল আফাজ আলী আৰু পত্নী। অভিযোগ প্ৰতিবেশী জমিৰ আলীৰ বিৰুদ্ধে। আফাজ আলীৰ পাৰ চৰাই হত্যা কৰাৰ অভিযোগত গোচৰ ৰুজু কৰে দম্পতীয়ে। মোৰ কাষৰ মানুহ এটা জমিৰ আলী, সি কৈছিলে মানে কি তহঁতক পাৰকেইটা ঠিকে ৰাখিবি, নহ'লে বিষ দি পেলাই পাৰকেইটা চব মাৰি দিম। কৈ পেলাই তাৰ পিছদিনাখনে বিষ দি দিলে। কিমানটা পাৰ আছে? পাৰ আছিলে 32টা। 32টা পাৰ, 8টা পাৰ পাৰিছোঁ, ঘৰত মানে মৰিছে আহি পেলাই, আৰু বাকীকেইটা ক'ত ক'ত কৰিছে কিন্তু ক'বলৈ পাৰ। আফাজ আলীৰ পাৰ চৰাই হেনো প্ৰতিবেশী জমিৰ আলীৰ খেতিপথাৰ নষ্ট কৰি আহিছিল আৰু পাৰ চৰাই চম্ভালিবলৈ আফাজক সকীয়াই দিছিল। কিন্তু ইয়াৰ পাছতো পাৰ চৰায়ে খেতিপথাৰলৈ যোৱাৰ বাবে জমিৰ আলীয়ে খাদ্যৰ লগত বিষপান কৰাই আফাজৰ বহুকেইটা পাৰ চৰাই হত্যা কৰে বুলি অভিযোগ। আজি চাৰিদিন হৈছে, চাৰিদিনৰ ভিতৰত ওচৰ চুবুৰীয়া মানুহকেইটা মানে আমি কৈছিলোঁ এনেকুৱা এনেকুৱা জমিৰ আলী এনেকুৱা কৰি আছে, বিষ দিছে, বিষ দিলে পাৰকেইটা মাৰি আছে, সেইটো কৰি সিহঁতে এটা মানুহ আমাৰ ঘৰত নাহিলে বা কিবা খুদ পোচ একো কৰা নাই। এতিয়া থানালৈ আহিছোঁ, থানাই কি কৰিব? আগে পিছে আৰু কৰিছে তেনেকে, তিনি চাৰিবাৰ মাৰিছে, ই কৰিছে, মানে হেৰি কৰাৰ পৰা 200-300 টকা দিয়ে, দি পেলাই ৰাইজে মিলাই দিয়ে। চতিয়া আৰক্ষী থানাত মৃত পাৰ চৰাই হাতত লৈ জমিৰৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিলে আফাজ আলীয়ে। নিউজ ডেস্ক, টাইম 8। মোৰ কাষৰ মানুহ এটা জমিৰ আলী, সি কৈছিলে মানে কি তহঁতক পাৰকেইটা ঠিকে ৰাখিবি, নহ'লে বিষ দি পেলাই পাৰকেইটা চব মাৰি দিম। কৈ পেলাই তাৰ পিছদিনাখনে বিষ দি দিলে। কিমানটা পাৰ আছে? পাৰ আছিলে 32টা। 32টা পাৰ, 8টা পাৰ পাৰিছোঁ, ঘৰত মানে মৰিছে আহি পেলাই, আৰু বাকীকেইটা ক'ত ক'ত কৰিছে কিন্তু ক'বলৈ পাৰ। আজি চাৰিদিন হৈছে, চাৰিদিনৰ ভিতৰত ওচৰ চুবুৰীয়া মানুহকেইটা মানে আমি কৈছিলোঁ এনেকুৱা এনেকুৱা জমিৰ আলী এনেকুৱা কৰি আছে, বিষ দিছে, বিষ দিলে পাৰকেইটা মাৰি আছে, সেইটো কৰি সিহঁতে এটা মানুহ আমাৰ ঘৰত নাহিলে বা কিবা খুদ পোচ একো কৰা নাই। এতিয়া থানালৈ আহিছোঁ, থানাই কি কৰিব? থানাতে কেছ দিব? থানাতে কেছ দিম, এজাহাৰ দাখিল কৰিব। আগে পিছে আৰু কৰিছে তেনেকে, তিনি চাৰিবাৰ মাৰিছে, ই কৰিছে, মানে হেৰি কৰাৰ পৰা 200-300 টকা দিয়ে, দি পেলাই ৰাইজে মিলাই দিয়ে।